নির্বাচন আয়োগ হাই হাই নির্বাচন আয়োগ হাই হাই নির্বাচন আয়োগ হাই হাই ছয়গাঁও সমষ্টি বাহাল ৰখাৰ দাবীত ছয়গাঁও নাগৰিক সমাজৰ উদ্যোগত আজি এক প্ৰতিবাদী সমদল উলিয়ায়। নিৰ্বাচন আয়োগে প্ৰকাশ কৰা সমষ্টি পুনৰ নিৰ্ধাৰণ খচৰাত 49 নং ছয়গাঁও বিলুপ্তি ঘটাই বকো আৰু নৱগঠিত চমৰীয়া সমষ্টিত অন্তৰ্ভুক্ত কৰিছে। সেয়েহে 1967 চনতে গঠন কৰা ঐতিহাসিক ছয়গাঁও সমষ্টিটো পুনৰ বাহাল ৰখাৰ দাবীত আজি প্ৰতিবাদী সমদল উলিয়ায়। বিভিন্ন দল সংগঠনৰ প্ৰতিনিধিয়ে অংশগ্ৰহণেৰে ছয়গাঁও ৰাজক্ষেত্ৰৰ পৰা উলিওৱা প্ৰতিবাদী সমদল অংশগ্ৰহণকাৰীসকলে নিৰ্বাচন আয়োগ হাই হাই ছয়গাঁও সমষ্টি ৰক্ষা কৰক, ছয়গাঁও সমষ্টি বাহাল ৰাখক, ছয়গাঁও সমষ্টি বাতিলকৰণ নচলিব, ছয়গাঁও সমষ্টি বিলুপ্তিকৰণ নচলিব আদি বিভিন্ন শ্লোগানেৰে পৰিৱেশ উত্তাল কৰে। পিছত প্ৰতিবাদকাৰীসকলে ছয়গাঁও ৰাজচক্ৰ বিষয়া কাৰ্যালয়লৈ গৈ ছয়গাঁও ৰাজচক্ৰ বিষয়াৰ জৰিয়তে ভাৰতীয় নিৰ্বাচন আয়োগৰ সচিবলৈ 49 নং ছয়গাঁও সমষ্টি বাহাল ৰখাৰ দাবীত স্মাৰকপত্ৰ প্ৰেৰণ কৰে। বিভিন্ন জনগোষ্ঠীৰ মিলন তীৰ্থ ভৌগোলিক দিশৰ পৰা গুৰুত্বপূৰ্ণ 1967 চনতে বিধানসভাৰ স্বীকৃতি পোৱা ছয়গাঁও সমষ্টিটোৱে 2023 চনলৈ 57 বছৰীয়া দীঘলীয়া এক পৰিক্ৰমা অতিক্ৰম কৰিলে। সেয়েহে অসম বিধানসভাৰ অধ্যক্ষৰ লগতে মন্ত্ৰীপদো অলংকৃত কৰা ছয়গাঁও সমষ্টিটো পুনৰ বাহাল ৰখাৰ দাবী জনায়। ছয়গাঁৱৰ পৰা লোহিত চন্দ্ৰ খালৰ ৰিপৰ্ট, অল আছাম নিউজ 30। আমি এখন ভাৰতীয় নিৰ্বাচন আয়োগৰ সচিবলৈ প্ৰেৰণ কৰিম, আমি আপোনাৰ ওচৰত এখন অৰ্পণ কৰিম, নিশ্চয় আপুনি এই ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব। আচলতে এনেকৈ বাহ্যিকভাৱে প্ৰতিক্ৰিয়াটো দেখুৱাই প্ৰতিক্ৰিয়া কৰা আৰু মানসিকভাৱে মানুহ যেনেধৰণে এটা আগ্নেয়গিৰি কেতিয়াবা কি থাকে ভূগৰ্ভতে সি উত্তপ্ত হৈ থাকে, তাৰ বিস্ফোৰণটো ঘটোতে সময় লয়। কিন্তু আমাৰ ঠিক তেনেকুৱা এটা অৱস্থাত আছে ছয়গাঁও সমষ্টি। ছয়গাঁও সমষ্টি বিলুপ্তকৰণৰ যিটো খচৰাত যিটো সিদ্ধান্ত, সেই সিদ্ধান্তত আচলতে অঞ্চলবাসী ৰাইজ ক্ষুব্ধ হৈছে আৰু সেই ক্ষুব্ধৰ বহিঃপ্ৰকাশ আচলতে প্ৰথমবাৰ এটা প্ৰতিবাদ হৈছে। আজি আমি ঠিক তেনেধৰণে আমি সেইটো এটা বহিঃপ্ৰকাশ আমি আজি ঘটালোঁ আৰু এনেধৰণৰ সেইটো প্ৰতিবাদ হৈ থাকিব। এটা নিৰ্দিষ্ট সময়সীমা ধৰি দিছে তেওঁলোকে আৰু সেই সময়সীমালৈকে আচলতে আপোনালোকে ধৈৰ্য ধৰক, এনেধৰণৰ প্ৰতিবাদ হয়তো আকৌ দেখিবলৈ পাব আপোনালোকে। আচলতে আমাৰ চাওক যে আমাৰ এখন ঠাইৰ যিটো ঐতিহ্য, নিৰ্বাচন আয়োগৰ এটা ঘোষণাটো তেওঁলোকে কৈছিলে, যিসমূহ ঠাইৰ ঐতিহ্য আছে ঐতিহাসিকভাৱে তেওঁলোক সমৃদ্ধ ঠাই, গতিকে তেনেবোৰ ঠাইৰ আচলতে সমষ্টিৰ সীমা নিৰ্ধাৰণত কোনো ধৰণৰ প্ৰভাৱ নপৰে, সেইবোৰ অক্ষুণ্ণ ৰখাত তাৰমানে একো বাধা নাথাকিব। গতিকে সেইফালৰ পৰা আপোনালোকে আটাইয়ে জানে ছয়গাঁও কেনেধৰণৰ এখন ঐতিহ্যপূৰ্ণ ঠাই। গতিকে সেই ঐতিহ্যপূৰ্ণ ঠাইৰ দৃষ্টিভংগীৰে আচলতে, সেই ঐতিহ্যৰ দৃষ্টিভংগীৰে আচলতে আমাৰ ছয়গাঁও সমষ্টিটো বাতিল হ'ব নালাগে, নামটো আচলতে আমাৰ বাহাল থাকিব লাগে আচলতে। ছয়গাঁও নামটো বাহাল থাকক আমি সেইটোৱেই বিচাৰিছোঁ আচলতে। ক'ব বিচাৰোঁ যে ছয়গাঁৱৰ পৰা অলপতে তাৰমানে দক্ষিণ কামৰূপ জিলা যিখন আছিলে সেইখনো আমাৰ পৰা লৈ গ'ল, আৰু ৱাটাৰ ৰিচোৰ্চ যিটো ডিপাৰ্টমেণ্ট আছিল সেইটো এদিন এখন ৰাতি তাৰমানে ইয়াৰ পৰা ছয়গাঁৱৰ পৰা সেইটো লৈ গ'ল। ছয়গাঁৱৰ পৰা এনেকৈ যদি বস্তুবিলাক লৈ লৈ গৈ থাকে আৰু ছয়গাঁৱৰ নামটো যদি একেবাৰে নিশেষ কৰিব বিচাৰে, তাত আমি সঁচাকৈ ক্ষোভিত হৈছোঁ। গতিকে আমি কৰজোৰে অনুৰোধ কৰিছোঁ যাতে আমাৰ ছয়গাঁৱৰ নামটো সন্নিৱিষ্ট কৰি যি খচৰা প্ৰস্তুত কৰে তাত আমি ৰাজি আছোঁ, কিন্তু ছয়গাঁৱৰ নামটো আমাৰ বাহাল থাকিব লাগে। এইখিনি আৰু আমাৰ হেৰি আৰু মেইন দাবী, প্ৰধান দাবী।